মই এই মুহূৰ্তত উপস্থিত আছো ধেমাজিৰ মাছখোৱাৰ শিশিমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত। আৰু এই মাছখোৱা যি শিশিমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়খন অতিকৈ জিলাখনৰ এখন পুৰণি বিদ্যালয়। আৰু এই যিখন উচ্চতৰ মাধ্যমিক বিদ্যালয়, এই উচ্চতৰ মাধ্যমিক বিদ্যালয়খনৰ যিটো আচলতে এটা ভগ্নপ্ৰায় ৰূপ, এই ভগ্নপ্ৰায় ৰূপটো এটা এক নতুন ৰূপ পাব। ইতিমধ্যে অসম চৰকাৰৰ শিক্ষা বিভাগে যি আচলতে বিভিন্ন উচ্চতৰ মাধ্যমিক বিদ্যালয়সমূহৰ শিক্ষা তেওঁলোকৰ যিটো শ্ৰেণীকোঠা আচলতে নতুনকৈ নিৰ্মাণ কৰাৰ আঁচনি গ্ৰহণ কৰিছে। ইও শিশিমুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিটো বৰ্তমানৰ ভগ্নপ্ৰায় ৰূপ, এই ভগ্নপ্ৰায় ৰূপ নাথাকিব। তাৰ পৰিৱৰ্তে এখন আটকধুনীয়া বিদ্যালয়ৰ ঘৰ। আৰু এই বিদ্যালয়খনৰ বৰ্তমান যি আজি যিহেতু ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু যিহেতু ইয়াতে উপস্থিত হৈছেহি, আৰু তেওঁ ইতিমধ্যে এই বিদ্যালয়ৰ যিটো ইয়াত কিছুদিনৰ পিছতে ইয়াৰ কাম কাজ আৰম্ভ হ'ব, ইতিমধ্যে ইয়াৰ নিবিদা হৈ গৈছে। আৰু বিভাগীয়ভাৱে নিবিদা হোৱাৰ পিছত যিহেতু এই স্থানত ঠিকাদাৰ যিটো ঠিকাদাৰী প্ৰতিষ্ঠানে যি কামৰ আৱৰণ লাভ কৰিছে তেওঁলোকে কাম আৰম্ভ কৰিব। আৰু এই অঞ্চলটোৰ এক বিশেষকৈ একমাত্ৰ শিক্ষানুষ্ঠান বুলি ক'ব লাগিব। এই অঞ্চলটোৰ বিভিন্ন জাতি জনগোষ্ঠীৰে পৰিপূৰ্ণ এই অঞ্চলটোৰ একমাত্ৰ শিক্ষানুষ্ঠান, কাৰণ এই অনুষ্ঠানটোৰ যি পৰা ইতিমধ্যে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা ওলাই গৈছে। আৰু তেওঁলোকৰ অধ্যয়ন কৰা এইখন বিদ্যালয়ৰ বৰ্তমানৰ যিটো ৰূপ, এই ৰূপটো আচলতে বৰ্তমান যথেষ্ট এক ছাত্ৰ ছাত্ৰীসকলক মনত বিৰূপ ভাৱৰ সৃষ্টি কৰি আহিছে। আৰু আমি যিহেতু শিক্ষামন্ত্ৰীগৰাকী আছে, আমি তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম, যিহেতু আজি তেওঁ ইয়াতে উপস্থিত হৈছেহি। আৰু আন বহুকেইটা বিষয়ৰ পৰা আমি তেখেতৰ পৰা জানিব চাইছোঁ। শিক্ষা বিভাগে যিহেতু এবাৰ অহা আগন্তুক যিহেতু 2025ৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব, এই গুণোৎসৱ অনুষ্ঠিত হোৱাক লৈও বিভিন্ন কেইবাটাও দিশ এবাৰ নতুনকৈ সন্নিৱিষ্ট হৈছে। সেই সন্নিৱিষ্ট হোৱা দিশসমূহ আমি পোনপটীয়াভাৱে ডাক্তৰ ৰণোজ পেগু শিক্ষামন্ত্ৰীগৰাকী আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। যিটো এখন এটা অতিকৈ পুৰণি উচ্চতৰ মাধ্যমিক বিদ্যালয়, ইয়াৰ আন্তঃগাঁথনি যথেষ্ট অভাৱ, আপোনালোকে এখন আঁচনি গ্ৰহণ কৰিছে, আজি আমি পৰিদৰ্শনো কৰিছে। ৰাষ্ট্ৰীয় শিক্ষানীতি বলবৎ হোৱাৰ পাছত অসম চৰকাৰে আমাৰ উচ্চতৰ মাধ্যমিক উচ্চ মাধ্যমিক বিদ্যালয়সমূহৰ এক নৱনিৰ্মাণৰ সূচনা কৰিছে। আমি বিভিন্ন আঁচনিৰ অধীনত বিদ্যালয়সমূহ সম্পূৰ্ণ নতুন বিল্ডিং নিৰ্মাণ কৰাৰ কাৰণে প্ৰায় 7-8 কোটি টকা ধাৰ্য কৰিছোঁ। ইতিমধ্যে ধেমাজি জিলাত কেইবাখনো বিদ্যালয়, ধেমাজি জোনাই হায়াৰ ছেকেণ্ডেৰী স্কুল, অকাজান ট্ৰাইবেল হাই স্কুল, চিচি বৰগাঁও হায়াৰ ছেকেণ্ডেৰী, চিচিমুখ হায়াৰ ছেকেণ্ডেৰী স্কুল, মাছখোৱা হায়াৰ ছেকেণ্ডেৰী স্কুল, ধেমাজি হায়াৰ ছেকেণ্ডেৰী স্কুল, বৰদলনি হায়াৰ ছেকেণ্ডেৰী স্কুল, গোগামুখ, তাত নীলমাং, নলবাৰী, মিংমাং, এনেকৈ প্ৰায় 8-10খন স্কুল নৱনিৰ্মাণৰ পৰিকল্পনা কৰা হৈছে। নেচিড নৰ্থ ইষ্ট স্পেচিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট স্কীমৰ অধীনত শিশিমুখ উচ্চতৰ মাধ্যমিক, যিখন 1956 চনতে প্ৰতিষ্ঠা হোৱা বিদ্যালয়, ইয়াৰ ভৱন চহী খহি উৱলি গৈছে। ইয়াত 8 কোটি টকা ব্যয় সাপেক্ষে নতুন ভৱন নিৰ্মাণ কৰা হ'ব। গতিকে মই আজি স্থানটো পৰিদৰ্শন কৰিলোঁ, আৰু পৰিদৰ্শন কৰাৰ পাছত খুব সোনকালে খৰালি আৰম্ভ হোৱাৰ লগে লগে ইয়াত নতুন বিল্ডিং নিৰ্মাণৰ কাম আৰম্ভ হ'ব, আৰু ই বৃহত্তৰ অঞ্চলটোক ভাল সেৱা দিবলৈ সক্ষম হ'ব। তাৰ মাজতে প্ৰশ্ন আছিল যে অহা যিহেতু 2025ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব, এইবাৰ আপোনালোকে যিহেতু পোচাক পৰিচয়, বিশেষকৈ ইউনিফৰ্মৰ ক্ষেত্ৰত আপোনালোকে এটা নম্বৰ দিয়াৰ কথা উল্লেখ কৰিছে, এই পোচাক পৰিচয়টো কেনেধৰণে হ'ব আচলতে? তাৰমানে ইউনিফৰ্ম কিনাৰ পইচাটো আমি SMC SMDCক দিওঁ। বিদ্যালয়ৰ যিখন কমিটি থাকে, কমিটিখনকে আমি পুঁজি দিওঁ, তেওঁলোকে ইউনিফৰ্ম ক্ৰয় কৰে। এতিয়া ইউনিফৰ্মৰ গুণগত মানদণ্ড তাক ভাল নিশ্চিত কৰিবৰ কাৰণে আমি বিভিন্ন লেবৰেটৰী টেষ্টৰ ব্যৱহাৰ কৰিছিলোঁ। গতিকে কেনেকুৱা ধৰণৰ ইউনিফৰ্ম কিনিলে বিদ্যালয়ে, তাৰ ওপৰতো নম্বৰ থাকিব গুণোৎসৱত। যদিহে যিসমূহ বিদ্যালয়ত যদিহে নম্বৰ তেওঁলোকে কম পায়, সেইসমূহ বিদ্যালয়ৰ মানে বিশেষকৈ কিবা এনেধৰণৰ যিসমূহ যোগান প্ৰতিষ্ঠান আছে তাৰ ব্লেকলিষ্টেই হ'ব নেকি? নিশ্চিতভাৱে য'ত যদি খুব উদ্বেগজনক তথ্য আহে, তো চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিবই। তাৰোপৰি আমাৰ এটা ভিজিলেঞ্চ এটা আছেই, গতিকে যিহেতু গুণোৎসৱৰ মূল্যায়ন, গুণোৎসৱত প্ৰত্যেকখন বিদ্যালয়ে ভাল ফলাফল দেখুৱাব বিচাৰে। এতিয়া ভাল ফলাফল দেখুৱাবলৈ হ'লে তেওঁলোকে কেৱল ছাত্ৰ ছাত্ৰীৰ নম্বৰকেইটাৰ ওপৰত নিৰ্ভৰ কৰিলে নহ'ব, SMCখনৰ কাম কাজৰ ওপৰতো আমাৰ গুৰুত্ব থাকিব, কমিউনিটি পাৰ্টিচিপেশ্যনৰ ওপৰত গুৰুত্ব থাকিব, আৰু ইউনিফৰ্মৰ কোৱালিটিৰ ওপৰতো আমাৰ গুৰুত্ব থাকিব। নতুন এইটো সদায় স্কলাষ্টিক, কো স্কলাষ্টিক দুয়োটাই চোৱা হয়, গতিকে নতুনকৈ সংযোজন কৰাৰ ভিতৰত আমি ইউনিফৰ্মটো এবাৰ নতুন সংযোজন আছে।
হয় এইবাৰ বিশেষকৈ আগন্তুক 2025ৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব এইবাৰ নতুনকৈ এটা বা নম্বৰ দিয়া ব্যৱস্থা কৰা হৈছে বিশেষকৈ ইউনিফৰ্মৰ ক্ষেত্ৰত আৰু ইউনিফৰ্ম যদিহে বেয়া হয় যিসমূহ বিদ্যালয় পৰিচালনা সমিতি আছে বিদ্যালয় পৰিচালনা সমিতিসমূহে যিসমূহ আচলতে প্ৰতিষ্ঠানে এই ইউনিফৰ্ম যোগান ধৰে সেই ইউনিফৰ্ম যোগান ধৰা ইউনিফৰ্ম যদি বেয়া হয় তেনেহ'লে ইয়াৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব আৰু এই ক্ষেত্ৰত অহা যি 2025ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব এই গুণোৎসৱৰ কেইবাটাও নতুন দিশৰ আচলতে সংযোজন কৰি 2025ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব।